অধ্যায় এক সংজ্ঞা। আজি আমি ইয়াতে হিন্দী ব্যাকৰণৰ সংজ্ঞাৰ বিষয়ে কিছু কথা জানিম। আমাক ইয়াত দিছে সংজ্ঞা। প্ৰথমে সংজ্ঞা মানে কি সেইটো আমি জানিব লাগিব। সংজ্ঞা হ'ল বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দকে সংজ্ঞা বুলি কোৱা হয়। ইয়াত মই চাইডত লিখি থৈছোঁ শব্দ কে ভেদ বুলি। ইয়াত আমাক দিছে সংজ্ঞাৰ ডেফিনেশ্যন দিছে, যি শব্দ সে কিছু বস্তু ব্যক্তি গুণ ভাব ইত্যাদি কা বোধ উসে সংজ্ঞা কহতে হ্যাঁ। জব হম কিছু কো ভি নাম সে পুকারতে হ্যাঁ তো বো সংজ্ঞা কহলাতি হ্যাঁ। জেসে রাম, সীতা, কানপুর, দুধ, চোর ইত্যাদি। মানে ইয়াত কোৱা হৈছে যে যেতিয়া আমি কি যিকোনো বস্তু বা ব্যক্তি বা গুণক যেতিয়া আমি নাম দি কম বা তার গুণ ভাব ইত্যাদি আমি নির্দিষ্টক বুঝাই দিম সেইটোকে সংজ্ঞা বলে কোৱা হয়। ইয়াতে আমার সংজ্ঞার পাঁচটা ভাগ দিছে। সংজ্ঞা কে প্রকার আমাক দিছে ইয়াতে সংজ্ঞা কে পাঁচ প্রকার। প্রথমটো দিছে ব্যক্তিবাচক সংজ্ঞা অর্থাৎ ব্যক্তি বুঝা সংজ্ঞা। যো সংজ্ঞা কিছু বিশেষ মনুষ্য প্রাণী স্থান ইয়া বস্তু কা বোধ করায় উসে ব্যক্তিবাচক সংজ্ঞা কহতে হ্যাঁ। জেসে রাম, দিল্লি, শিব। মানে কোৱা হৈছে যে আমি কোনো বিশেষ বস্তু প্রাণী স্থান বা বস্তু যদি আমি নির্দিষ্টক কওঁ তাক কোৱা হয় ব্যক্তিবাচক সংজ্ঞা। ইয়াত উদাহরণত দিছে আমার কিছু রাম, শ্যাম, সীতা, গীতা, কৃষ্ণ, মহাদেব, পার্বতী, দুর্গা অর্থাৎ কোনো ব্যক্তির নাম বা নির্দিষ্ট জাগার নাম, ঠাই নাম, নদী নাম, কোনো তারিখ এইবিল আমি নির্দিষ্টকে যাক বুঝাই দিও সেয়া হৈছে ব্যক্তিবাচক সংজ্ঞা। সেকেন্ডটো দিছে জাতিবাচক সংজ্ঞা অর্থাৎ কোনো বিশেষ জাতি বা কোনো বস্তুক আমি সমূহীয়াভাবে যাক আমি কওঁ সম্পূর্ণ জাতিটুক আমি যাক কওঁ তাকে কোৱা হয় বিশেষ ইয়া সম্পূর্ণ জাতি কা বোধ করায় উসে জাতিবাচক সংজ্ঞা কহতে হ্যাঁ। জেসে বকরি, পর্বত, মনুষ্য। উদাহরণ ইয়াত দিয়া আছে মনুষ্য, দেবতা, দেবী এইবোৰক আমি এটা মনুষ্য বুলি কওঁতে আমি মনুষ্য জাতিটুক কৈছোঁ। আমি নির্দিষ্টকে এজন মানুহক কোৱা নাই, আমি ইয়াত সকলো মানুহকে কৈছোঁ মনুষ্য। দেবতা, দেবতা বুলি কোৱাৰ লগে লগে আমি ইয়াতে গোটেই দেব দেৱী সকলোকে আমি ইয়াত বুজাইছোঁ। এটা ৰাক্ষস, ৰাক্ষস বুলি কোৱাৰ লগে লগে আমি এটা ৰাক্ষসক নির্দিষ্টকে কোৱা নাই, আমি ইয়াত গোটেই জাতিটোকে কৈছোঁ। গতিকে জাতিবাচক সংজ্ঞা হ'ল যে গোটেই জাতিটোকে আমি যাক বুজাওঁ সেইটোৱে হ'ল জাতিবাচক সংজ্ঞা। ইয়াত উদাহরণত কিছুমান দি দিছে তোমালোকে চাই লবা। নেক্সটটো আছে ভাববাচক সংজ্ঞা অর্থাৎ মানুহৰ মনৰ ভাব বুজোৱা সংজ্ঞা। যো শব্দ কিছু বিচার ভাব গুণ স্বভাব দশা আদি কো প্রকট করে উসে ভাববাচক সংজ্ঞা কহতে হ্যাঁ। জেসে মমতা, কোমলতা, চোরি ইত্যাদি। ইয়াতো তেনেকৈ বহুত উদাহরণ দিছে। আমাক দিছে ইয়াতে স্ত্রীত্ব, মনুষ্যত্ব, দেবত্ব, পশুতা, আপনাপন, পরায়াপন, বন্ধুত্ব, নারত্ব, মর্দানা, শীতলতা, ঠান্ডাই, মিঠাস, যৌবন, মিত্রতা, শত্রুতা আর বচপন অর্থাৎ এইবিলাক শব্দই মানুষের মনের ভাববিল কৈছে। এটা মানুষের মনুষ্যত্ব বুঝায় তেও ভাল নে বেয়া নে এইবিল হল মানুষের ভাব, মনুষ্যর মনুষ্যত্ব ভাব। আপনাপন, আপনা মানু এটা কি মানুষের ভাব হয়। আমি কয় যে আপনাপন আচ্ছা হতা হ্যাঁ, আপনাপন যেনেকে
মানুহক ভাল পোৱা এইবিলাকৰ মানুহৰ মনৰ ভাব। ইয়াতে আমাক দিছে মমতা, মমতাও মানুহৰ মনৰ ভাব, কোমলতাও এটা মানুহৰ মনৰ ভাব। আমাক চাৰি নম্বৰটো দিছে সমুবাচক সংজ্ঞা, ইয়াত দিছে জো শব্দ এক কো না বতাকর সমূহ ইয়া পুরে সমুদায় কা বোধ করায়ে উসে সমুবাচক সংজ্ঞা কহতে হ্যাঁ। জেসে সভা, পরিবার, কক্ষা, সেনা। সভা বলে কোতে আমাক গোটেই সভাখনত থকা মানুহখিনিৰ কথা কৈছে, অর্থাৎ গোটেই সমূহৰ কথা কৈছে, সমূহটোৰ কথা কৈছে। পৰিবাৰ, পৰিবাৰ বুলি কোৱাৰ লগে লগে ইয়াত আমাৰ পৰিবাৰত থকা সকলো সদস্যৰ কথা কৈছে। সমূহবাচক, গোটেই সকলোকে আমি ইয়াত পৰিবাৰ বুলি কোৱাৰ লগে লগে সামৰি লৈছোঁ। কক্ষা, কক্ষা বুলি কোৱাৰ লগে লগে আমাৰ কক্ষাত থকা বিদ্যাৰ্থী সকলোকে কৈছোঁ। গতিকে এইটো হ'ল এটা সমুদায়ক বুজাই কোৱাটোৱে হৈছে সমূহবাচক সংজ্ঞা। ইয়াতে তেনেকৈ বহুত উদাহৰণ দিছে, ভিৰ, সভা, প্ৰদৰ্শন, ঝুণ্ড, গুচ্ছা, জুলুচ, ৰেলী, মেলা, বজাৰ, দল, পাৰ্টি আৰু গিৰোহ। নেক্সটটো দিছে আমাক দ্ৰব্যবাচক সংজ্ঞা, অৰ্থাৎ কোনো দ্ৰব্য বুজোৱা। ইয়াত দিছে আমাক জিছ শব্দ চে নাপ টোল বালি বস্তু কা বোধ হো উসে দ্ৰব্যবাচক সংজ্ঞা কহতে হ্যাঁ। জেসে সোনা, দুধ, তেল, এইবোৰ এটা এটা দ্ৰব্য বা পৰিমাণ বুজোৱা বস্তু। যিটো বস্তুৱে পৰিমাণ বুজায়, কোনো দ্ৰব্য বুজায়, সেইবিলাককে দ্ৰব্যবাচক সংজ্ঞা বুলি কোৱা হয়। আমি পৰিমাণত জুখিব পৰা যিবোৰ বস্তু। ইয়াত উদাহৰণ দিছে কিছুমান, শৰাব, সোনা, চান্দি, পাৰা, লোহা, তাম্বা, কাঁচা, পানী, এইবোৰ হ'ল দ্ৰব্যবাচক সংজ্ঞা। অৰ্থাৎ আমি ইয়াক পৰিমাণত জুখিব পাৰোঁ আৰু দ্ৰব্য বুলি কোৱা হয়। নেক্সটটো দিছে আমাক ভাববাচক সংজ্ঞা, বানানা। ইয়াতে দিছে যে ভাববাচক সংজ্ঞা বানানা, যে আমি কিছুমান শব্দৰ ভাববাচক সংজ্ঞা বনাব পাৰোঁ। যেনেকৈ জাতিবাচক সংজ্ঞাৰ পৰা আমি ভাববাচক সংজ্ঞা আমি ইয়াত বনাব পাৰোঁ। এতিয়া মনুষ্যৰ পৰা মনুষ্যত্ব হ'ল এটা ভাববাচক সংজ্ঞা। আমি ইয়াত পাইছোঁ ভাববাচক সংজ্ঞা কাক কয়। গতিকে আমি কিছুমান জাতিবাচক সংজ্ঞা, সৰ্বনাম অৰ্থাৎ নামৰ সলনি ব্যৱহাৰ হোৱা পদৰ পৰা আমি ভাববাচক সংজ্ঞা বনাব পাৰোঁ। ইয়াত দিছে আমাক যে জাতিবাচক সংজ্ঞাৰ পৰা আমি কেনেদৰে ভাববাচক সংজ্ঞা বনাব পাৰোঁ। ইয়াত দিছে জাতিবাচক সংজ্ঞা হ'ল মনুষ্য আৰু ভাববাচক সংজ্ঞা হ'ল মনুষ্যত্ব। মিত্ৰ, মিত্ৰতা, স্ত্ৰী, স্ত্ৰীত্ব, বচ্চা, বচপন, ব্যক্তি, ব্যক্তিত্ব, এইবিলাক আমি জাতিবাচক শব্দৰ পৰা ভাববাচক সংজ্ঞালৈ ৰূপান্তৰ কৰিব পাৰোঁ। আমাক দিছে সৰ্বনামৰ পৰা সৰ্বনাম চে কেছে ভাববাচক সংজ্ঞা বনাতে হে, মানে সৰ্বনামৰ পৰা আমি কেনেদৰে ভাববাচক সংজ্ঞালৈ ৰূপান্তৰ কৰিব পাৰোঁ। সৰ্বনাম আপনা ভাববাচক সংজ্ঞা আপনত্ব, সৰ্বনাম অহং আৰু ভাববাচক শব্দ হ'ল অহংকাৰ। সৰ্ব মানে সকলো, সৰ্বত্ব সকলোখিনি। পৰায়া, পৰায়াপন, পৰায়া মানে হ'ল বেলেগ, কিন্তু ইয়াত দিছে এই পৰায়াপনটো আমাৰ ভাববাচক সংজ্ঞালৈ ৰূপান্তৰ কৰিছে পৰায়াপন। বিশেষণ চে ভাববাচক সংজ্ঞা কেছে বানাতে, আমি বিশেষণৰ পৰা ভাববাচক সংজ্ঞা কেনেকৈ বনাওঁ। ইয়াত বিশেষণ হ'ল সংজ্ঞা বা সৰ্বনামৰ বিশেষতা বুজোৱা যিবোৰ পদ, সেইবিলাকক বিশেষণ বুলি কোৱা হয়। অৰ্থাৎ বিশেষণ হে সংজ্ঞা ইয়া সৰ্বনাম কা জো বিশেষতা বতাতে হে উচে হম বিশেষণ কহতে হে। বিশেষণ হে লঘু,
अभिभावक संज्ञा बनाया लघुता। विशेष विशेषता, चतुर चतुराई, चतुर तो हमें सर्वनाम पद सर्वनाम विशेषण माने तार एटा विशेष विशेषता आमक बुझाइछे। चतुर बुरी क्वा लगे लराटो चतुर ए विशेषणर भाववाचक संज्ञा बनाइछे चतुराई। मीठा यात भाववाचक संज्ञा बनाइछे मिठास। तेनेदर यात बहुत दिसे आरो तोमालके चाइ लब पारिबा। कुटिल कुटिलता, पतित पतिता, गरीब गरीबी, गहरा गहराई, परिष्कृत परिष्कार इत्यादि। नेक्स्ट आमक दिसे क्रिया से भाव्यासक संज्ञा अर्थात क्रियापदर पर आमी केनेदरे भाव्यासक संज्ञा बनाब पारो। क्रिया माने सकलोए जाना जिबुर आमी काम करू एबिलाक क्रिया बुली कोआ हय। क्रिया लर्ना भरना दौड़ना एबिलाक हल क्रिया अर्थात आमी करा काम। एते भाव्यासक संज्ञा रूपान्तर करिसे लर्ना लड़ाई, भरना भराई, दौड़ना दौड़, हारना हार, उतरना उतराई, पढ़ना पढ़ाई, जागना जागरण, जीतना जीत, लिखना लिखावत, सजाना सजावत। नेक्स्ट हमारे दिशा अव्यय बा अभिकारी शब्द से कैसे भाव्यासक संज्ञा बनाते हैं माने अव्यय पदर पर आमी केनेदरे भाव्यासक संज्ञालय रूपान्तर करिब पारो। एटा किसुमान शब्द दिसे तोमालके गम पाबा माने अव्यय पद काक कय ए शब्द पर आमी जानिब पारिम। दूर समीप ऊपर निकट शीघ्र नीचे तोमालके गम पाइसा केनका धरण शब्द बिलाक अव्यय पद हबो आरो ए अव्यय पद समूहर पर केनेदरे आमी भाव्यासक संज्ञा बनाब पारो। यात दिसे अव्यय पद दूर भाव्यासक संज्ञा दूरी, समीप समीपत, ऊपर ऊपरी, निकट निकटता, शीघ्र शीघ्रता, नीचे नीचाई। एबुर हल अव्यय पदर पर भाव्यासक संज्ञाल रूपान्तर करा। इते किसान क्वेश्चन दिसे जीव क्वेश्चन प्राय सहजे दिसे आमी पाठ पढ़ार पिछते आमी यार उत्तर समूह निजे बाछि उलियाब पारो। प्रथम तो दिसा संज्ञा के भेद नहीं है आमी पाए आइसो तात पाँचटा पाइसिलो यार भितर कोनटो संज्ञार भेद नहय तात कोनटो आमी संज्ञा प्रकार नहय। यात दिसे गुणवाचक संज्ञा, जातिवाचक संज्ञा, व्यक्तिवाचक संज्ञा आरु समूहवाचक संज्ञा यार भितर कोनटो संज्ञार भेद नहय आमी पाँचटा पाइसिलो आरु हे पाँचटा भितर एटो तात नासिल गुणवाचक संज्ञा अर्थात एटो संज्ञार भेद नहय। एनेदरे आरु बहुत क्वेश्चन दिसे इयाते क्वेश्चन समूह प्राय सहजे पाठटो पढ़िले आमी इयार उत्तर समूह निजे बाछि उलियाब पारिम। इयारे क्वेश्चन एन्सार बिला ठीक करि दिया आछे किन्तु तोमालके निजे करिबले चेष्टा करिबा। मय तोमालोकक क्वेश्चन बिलाक कय दिसु आरो एन्सार बिलाकु कय दिसु किन्तु तोमालके निजे करिबले चेष्टा करिले ভাল হব। ইয়াত প্রথমটো দিছে সংজ্ঞা কা এক ভেদ নেহি হে গুণবাচক সংজ্ঞা, জাতিবাচক সংজ্ঞা, ব্যক্তিবাচক সংজ্ঞা, সমূহবাচক সংজ্ঞা। এইটো আমি কৈছোঁ যে এই গুণবাচক সংজ্ঞাটো ইয়াত নহয়। নেক্সট দিছে যিন শব্দ সে কিছু ভাব গুণ স্বভাব আদি কা বোধ হতা হে বো কোন সি সংজ্ঞা কহলাতি হে। আমি ইয়াত পাইছোঁ আগতে এইবিলাকে আমাক কি বুজাইছে মনৰ ভাব বুজাইছে বা কিছুমান স্বভাৱ বুজাইছে গতিকে এইটো হ'ব ভাববাচক। ইয়াক আমি ভাববাচক সংজ্ঞা বুলি ক'ম। থ্ৰী নম্বৰটো দিছে নিম্নলিখিত মে চে সমূহবাচক সংজ্ঞা নেহি হে ইয়াৰে কোনটো সমূহবাচক সংজ্ঞা নহয়। আমি এইটো নিজেই জানিব লাগে শৃংখলা মানে কোনো লাইন তাত এটা দুটা নহয় বহুত মানুহ থাকে অৰ্থাৎ সমূহীয়া। বৰ্গ বৰ্গ বুলি কোৱাৰ লগে লগে গোটেই বৰ্গটো বুজোৱা হৈছে।
সমূহীয়া ভাবে বুজোৱা হৈছে। সংঘ সংঘ বুলিলেও আমি সমূহ বাচক বুজাইছো। ইয়াতে দিছে ব্যক্তি, ব্যক্তি মানে ইয়াত আমি এজন ব্যক্তিৰ কথা কৈছো, গতিকে এইটো সমবাচক সংজ্ঞা নহয়। নেক্সট দিছে জাতিবাচক সংজ্ঞা শব্দহে জাতিবাচক, আমি গোটেই জাতিটোকে কৈছো, লেখক। পৰিষ্কাৰ শব্দহে ভাববাচক, ইয়াত আমাৰ পৰিষ্কাৰটো হ'ল ভাববাচক সংজ্ঞা। ছিক্স নম্বৰটো দিছে নিম্নলিখিত মে চে কন চি সংজ্ঞা ব্যক্তিবাচক সংজ্ঞাহে, অৰ্থাৎ ব্যক্তিৰ নাম বুজোৱা সংজ্ঞা কোনটো। ইয়াতে এইটো অলকনন্দা হ'ল কোনো ব্যক্তিৰ নাম, গতিকে অলকনন্দা এ। ক্ৰোধ শব্দ মে কিচ প্ৰকাৰ কি সংজ্ঞা হে, ক্ৰোধ শব্দটো কিচ প্ৰকাৰ কি সংজ্ঞা হে, অৰ্থাৎ ক্ৰোধ শব্দটো কোন প্ৰকাৰৰ সংজ্ঞা। ইয়াত দিছে জাতিবাচক, গুণবাচক, ভাববাচক, ব্যক্তিবাচক, ক্ৰোধটো হ'ল ভাববাচক। নিম্ন মে চে কন চা শব্দ সমূহ জাতিবাচক সংজ্ঞাও কা সমূহ হে, ইয়াৰে হ'ল চি, ঘৰ, মেজ, কিষাণ। ইয়াতে সমূহীয়াভাৱে গোটেইখিনিকে কিষাণ বুলি কোৱাৰ লগে লগে কিষাণ সকলো কিষাণকে কোৱা হৈছে, মেজ বুলি কোৱাৰ লগে লগে সকলো মেজকে বুজোৱা হয়, ঘৰ বুলি কোৱাৰ লগে লগে সকলো ঘৰকে বুজোৱা হয়, গতিকে চি। নিম্ন মে চে দ্ৰব্যবাচক সংজ্ঞা কোন হে, একেবাৰে সহজ, দুধ, বি। নেক্সটটো দিছে নিম্ন মে ব্যক্তিবাচক সংজ্ঞা হে, অৰ্থাৎ ব্যক্তিবাচক কোনো নাম বুজোৱা পদ। এভাৰেষ্ট, এভাৰেষ্ট মানে হ'ল পৰ্বত, যিটো মাউণ্ট এভাৰেষ্ট, এইটো আমি নিৰ্দিষ্টকৈ বুজাইছোঁ ব্যক্তিবাচক সংজ্ঞা। হৰা জাতিবাচক সংজ্ঞা আছে, কোন চি ভাববাচক সংজ্ঞা বনতি হে, অৰ্থাৎ হৰা শব্দটোৰ পৰা জাতিবাচক শব্দৰ পৰা কোনটো ভাববাচক সংজ্ঞা বনালে কি হ'ব। হৰা মতলব হৰিয়ালী, হৰিয়ালীটো হ'ল হৰাৰ ভাববাচক সংজ্ঞা। বুঢ়া, বুঢ়া কা ভাববাচক সংজ্ঞা হ'গা বুঢ়াপা, মানে বুঢ়াৰ পৰা বুঢ়াপা। স্বচ্ছ চে ভাববাচক সংজ্ঞা বনেগি স্বচ্ছতা, আমি প্ৰায় এইবিলাক আমি ব্যৱহাৰ কৰি থকা, গতিকে ভাববাচক সংজ্ঞা বুজাবলৈ আমাক শব্দটো জানিলেই হ'ল ভালদৰে। নাৰীত্ব, এইটো হ'ল কোন চি সংজ্ঞাহে ভাববাচক সংজ্ঞা, নাৰী, নাৰীত্ব হ'ল ভাববাচক সংজ্ঞা, অৰ্থাৎ নাৰীত্ব আমি ভাববাচক শব্দ বুলি জানো, নাৰীটো হ'ল নাৰীত্বটো হ'ল জাতিবাচক, আৰু নাৰীটো হ'ল জাতিবাচক আৰু নাৰীত্বটো হ'ল ভাববাচক। নিম্ন শব্দ মে সংজ্ঞা শব্দ হে অল্পস, নিম্ন মে ভাববাচক সংজ্ঞা হে উত্তরায়ী, নিম্ন মে সে জাতিবাচক সংজ্ঞা নহি হে কোন সা, পার্বতী, আমি ইয়াতে পার্বতীটো জাতিবাচক সংজ্ঞা নহয়, এইটো আমাৰ নাম বুজোৱা অর্থাৎ সংজ্ঞা, ব্যক্তিবাচক সংজ্ঞা। ইয়াতে কিছুমান তেনেদৰে দিছে দিয়ে গে শব্দ সে বননে বালি ভাববাচক সংজ্ঞা কা চয়ন কিজিয়ে, তাত ইয়াত কিছুমান দি দিছে আৰু তাৰপৰা ভাববাচক সংজ্ঞা আমাক বিচাৰি উলিয়াব দিছে। কঞ্জুস, কঞ্জুসি, পণ্ডিত, পাণ্ডিত্ব, বচ্চা, বচপন, ঘৰ, ঘৰেলু, যুৱক, যৌৱন, শিশু, শৈশৱ, দূত, দৈত্য, মিলানা, মিলাৱত, ভাই, ভাইচাৰা, বৰা, বৰপ্পন, লঘু, লঘুতা, ঠণ্ডা, ঠণ্ডক, নীলা, নীলাপন। ইয়াতে প্ৰায় গোটেইখিনি মই কৈয়ে দিছোঁ।